কিছুমান পাতলা কলাটো হয় এটা মোটা কল আছে কোনটো দিছে ইয়াত এটা ইয়াত দুটা আছে এইটো দেখাচোন ৰচি লগা নি পিছফালে ৰং গ'লে ভাল লাগিছিলে বস্তুটো ৰং গ'লখিনি এই জোং কাপোৰ কেনেকৈ দিছা অঁ মংগলসূত্ৰ এনেকৈ হেৰি পাবা নি বাৰু একদম পূৰা গোল টাইপত থকা এইটো নহ'ব অকণমান বেলেগ দেখুৱাচোন এনেকুৱা ব্লেক নথকা ব্লেক ব্লেক নথকা দেখুৱা দিছা আৰু কাজলডাল দিয়া এডাল কি আই কথা এইটো অঁ সেইটোকে দিয়ক এটাকে দিয়ক নমস্কাৰ স্বাগতম জনাইছোঁ আজি এটা নতুন ভিডিঅ'লৈ আজি ভিডিঅ'টোত বিশেষ একো নাই আজি মই গৈছিলোঁ শিমলুগুৰিলৈ গৈছিলোঁ মোৰ কেইটামান বস্তু মই ভিডিঅ'ত দেখুৱাইছিলোঁ সোণৰ বস্তু বনাবৰ বাবে সোণৰ বস্তু ভাইটিৰ বিয়াৰ বাবে সোণৰ বস্তু বনাবলৈ গৈছিলোঁ কিন্তু তাৰ লগতে ময়ো এটা বস্তু আনিলোঁ সেই বস্তুটো কি আপোনালোকে নিশ্চয় চাবলৈ চাগে মন কৰিছে কি বস্তু আনিলোঁ আপোনালোকে চাব বেছি দামী বস্তু নহয় আৰু সস্তিয়াই হয় মই বস্তু এটা আনিলোঁ লগতে আপোনালোকক দেখুৱাওঁ আপোনালোকে চাওকচোন বাৰু কেনেকুৱা লাগিছে এইটো দুটা আনিছোঁ এটা ভাইটিৰ মানুহজনীলৈ আনিছোঁ আৰু এটা মোলৈ আনিছোঁ মোৰ বস্তুটো কি আপোনালোকে গোল্ডৰ হয় আপোনালোকে অনুমান কৰকচোন কি হ'ব পাৰে গোল্ডৰ সেইটো বস্তু আপোনালোকে অনুমান কৰি থাকক আৰু কেইটামান বস্তু আনিলোঁ একেবাৰে সৰু সুৰা সেইকেইটাকো দেখুৱাওঁ বাৰু এইটো দেখুৱা আগতে এইকেইটা এইখন টেবুল ক্লথ এখন আনিলোঁ এখন টেবুল ক্লথ ফাটিলে মই পাহৰিয়ে থাকোঁ সদায় যাওঁ বজাৰ কৰিবলৈ কিন্তু পাহৰিয়ে যাওঁ আজি মনত থাকিলে সেইকাৰণে লৈ আহিছোঁ এখন তাৰপৰা এইবোৰ আনিছোঁ দুখন চেলেং চাদৰ আনিছোঁ আমাৰ নামঘৰলৈ গোঁসাই আহিছে সেয়া কৰিবৰ বাবে হেৰি আনিছোঁ আৰু এটা ল'লোঁ এইটো নেইল পলিচ আৰু এটা ৰিমভাৰ এইকেইটা লৈছোঁ বিশেষ একো বস্তু অনা নাই আপোনালোকে ভাবি পালেগৈনে মই কি বস্তু আনিছোঁ গোল্ডৰ হয় তেন্তে আহক বাৰু চাওঁ আপোনালোকক দেখুৱাওঁ পলম কৰিলোঁ মই অলপ দেৰি আপোনালোকে ভাবিছে চাগে মই কি বস্তুনো আনিলোঁ ইমান লাখটকীয়া বস্তু নহয় বস্তুটো বাৰু তেন্তে আহক চাব সেইটো টেন টেনন টেন টেনন এইটো এটা আৰু এইটো এটা এই দুটা আনিছোঁ এটা কইনালে আৰু এটা মোলে এইটো এইটো দেখিছে আপোনালোকে গোল্ডৰ হয় এইটো এইটো মোলে আনিছোঁ আঙুঠি এইটোৱে হয় মই আনিবলগীয়া বস্তুটো এইটো গোল্ডৰ আৰু এইটো আনিছোঁ কইনা জানিলে এইটো এইটো আনিছোঁ তাইলৈ সকলোকে গুড ইভিনিং কৈছোঁ এতিয়া সময় হৈছে 6:30 হৈছে মই নামঘৰলৈ যাবলৈ ওলাইছোঁ আমাৰ নামঘৰত সত্ৰৰ পৰা গোঁসাই আহিছে সেই গোঁসাই অহাৰ কাৰণে আমি আজি সিদ্ধমুঠি দিছোঁ আৰু তামোল পাণ বস্ত্ৰ দি পিনি সেয়া কৰিম এতিয়া তালৈ যাবলৈ ওলাইছোঁ বিলাহী দালি মিঠাতেল ৰঙলা চাউল এইবোৰ আজি আমি ভকতক মানে সিদ্ধ দিম আৰু সেইকাৰণে আমি এতিয়া নামঘৰলৈ আহিছোঁ
আৰু এতিয়া আমি চাহ ঠিক কৰিছোঁ ভকতৰ বাবে। চাহ বাকিছে নেকি? অঁ, চাহ বাকি আছে আমাৰ বাইদেৱে। ঘৰৰ পাকঘৰত ৰখি আছোঁ এতিয়া চাহ বনাবলৈ। আৰু চাহৰ লগত আছে পকা মিঠৈ বনাই থোৱা আছে। পকা মিঠৈ দিয়া চাহৰ লগত এইফালে চাহ বাকী আছে। এইফালে আপুনি হাই কৰি দিয়ক। বোলে প্লেট বনাই আছোঁ, প্লেট কলপাতৰ পৰা প্লেট বনাই আছোঁ। আপোনালোকে চাব কলপাতৰ পৰা এইখনত কলপাতৰ প্লেট। এই বস্তুটো এনেকৈ দিব লাগিব। মেধি হয় দেই, আমাৰ আলু পিঁয়াজ কাটিবলৈ ব্যস্ত হৈছে ৰাজমেধিয়ে। মিছা কথা কৈছো নি, ৰাজমেধি হয় এজন আমাৰ গোঁসাইৰ লগত আহিছে। এতিয়া আমি চব্জি কাটিবলৈ আৰম্ভ কৰিছোঁ আৰু। আৰু এইফালে দে, এইফালে তই এটা বহি দে, এটা বহি দে। আৰু এজন আমাৰ ৰাজমেধি হয় এজন, এইফালে ভালকৈ দে। এইজন এজন ৰাজমেধি, আৰু এজন এওঁ আমাক হেল্প কৰি দিছে। ভাত খাবলৈ ৰখি আছে বুলি কওঁতে ভগৱানৰ ভাত তেওঁলোকে বাৰীয়ে লৈছে। আৰু কেইটামান লৈছে হৈ যাব, চুনুক দিওঁ। বহু বছৰ মোৰ উঠাই সেইটো মিলিছে আজি দেই।